হেল্ল' বন্ধুসকল, আজি আপোনালোকক নৰ্মেল এয়াৰগান আৰু CO2 এয়াৰগানৰ মাজত পাৰ্থক্য দেখাম। আজি বটলত এতিয়া শ্বুট কৰি দেখাম আপোনালোকক। চাওক, এতিয়া CO2 গান দি শ্বুট কৰিম ফাৰ্ষ্ট টাইম। আপোনালোকে দেখিবলৈ পাইছে CO2 গান দি মাৰা মাত্ৰ অলপহে মাত্ৰ বটলটো হিলিছে, কিন্তু আপোনাৰ বটলত চাওক, এয়া দেখিব পাইছে বটলত পুৰা ফুটা হৈ গ'ল। যিহেতু ফুটা হয়, এইটো চাওক বেক চাইড দি গুলি পাৰ হৈ গ'ল, পাৰ হৈ আপোনাৰ গুলি ওলাই গ'ল বেক চাইড দি। এতিয়া আকৌ এবাৰ চাওঁ আমি CO2 গান দি ফায়াৰ কৰি ডাঠ কাগজত। আহক চাওঁ আমি জুম কৰি কিমান ক্ষতি হৈছে তাত চাওঁ, ফুটা কৰিব পাৰিছে নে নাই। আৰু এবাৰ ৰখিব, লোড কৰি ল'ব এবাৰ। আহক আকৌ এবাৰ চাওঁ। আপোনালোকে দেখিবলৈ পাইছে ইয়াত CO2 গান দি যি শ্বুট কৰিছিলোঁ, তাৰ ফলত ডাঠ কাগজেদি পাৰ হৈ আপোনাৰ গুলি পাৰ হৈ গ'ল। এই চাওক, দুটা ফুটা দেখিবলৈ পাইছে, দেখিছে চাগে আপোনালোকে। তাৰপিছত এতিয়া নৰ্মেল যোনটো এয়াৰ গান, শ্বৰ্ট এয়াৰ গান দি আপোনাক ফায়াৰ কৰি দেখাম ই কিমান ক্ষতি কৰিব পাৰে ডাঠ কাগজত, সেইটো চাওঁ আহক। এই চাওক, সেই দুটা ফুটাৰ ওপৰত আপোনাৰ আৰু এটা ফুটা দেখিছে, যিহেতু সেইটো এই শ্বৰ্ট এয়াৰ গান দি মাৰা হয়। ফুটা হৈছে, কিন্তু এই চাওক আৰু এটা মাৰিলোঁ, এইটোৱে ফুটা কৰিব নোৱাৰিলে। আগৰটোৱে কৰিলে, কিন্তু এইটোৱে যেনে ধৰণত কৰিব পাৰিছে সেইটোৱে নাই পৰা। এই দেখিছে, আৰু এটা মাৰিছোঁ, ফুটা নহ'ল। এতিয়া আপোনালোকক নৰ্মেল যি এয়াৰ গান, লং এয়াৰ গান, সেইটো দি এবাৰ শ্বুট কৰি দেখাম। এই চাওক। আৰু আপোনালোকে যদি মোৰ এই চেনেলত নতুন হয়, তেনেহ'লে প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।